সংগীতজ্ঞ এ আৰ ৰহমানৰ আজি উপজা দিন। তেওঁৰ উজ্জ্বল কামেৰে সমগ্ৰ বিশ্বৰ সংগীত প্ৰেমীসকলৰ দৃষ্টি আকৰ্ষণ কৰা এজন জনপ্ৰিয় ভাৰতীয় সংগীতজ্ঞ। তেওঁৰ সংগীতত এনে যাদু বিয়পাই দিয়ে যি তেওঁৰ প্ৰতি অনুৰাগীসকলক আকৰ্ষিত কৰে আৰু তেওঁৰ গানবোৰ সকলো বয়সৰ মানুহে ভাল পায়। অস্কাৰ বিজয়ীজনে আজি 6 জানুৱাৰীত তেওঁৰ 55তম জন্মদিন উদযাপন কৰিছে। অনুৰাগী আৰু চেলিব্ৰিটিসকলে ছ'চিয়েল মিডিয়াত প্ৰতিভাশালী সংগীতজ্ঞ গৰাকীক শুভেচ্ছা জনাইছে। এ আৰ ৰহমানে মণিৰত্নমৰ দ্বাৰা পৰিচালিত 1992 চনত ছবি ৰোজাৰ দ্বাৰা সংগীতজ্ঞ হিচাপে আত্মপ্ৰকাশ কৰিছিল। ছবিখনত তেওঁৰ সংগীত ভালদৰে গ্ৰহণ কৰা হৈছিল আৰু তেওঁৰ প্ৰথমখন চলচ্চিত্ৰত সংগীতৰ জৰিয়তে ৰাষ্ট্ৰীয় পুৰস্কাৰ পোৱা লোকসকলৰ সমকক্ষ হৈ পৰিছিল। চলচ্চিত্ৰখন হিট হোৱাৰ পিছত ৰহমানক একাধিক চলচ্চিত্ৰৰ সংগীতৰ বাবে যোগাযোগ কৰা হৈছিল। ৰহমানে 2002 চনৰ APJ আব্দুল কালামৰ হাতত ইয়াৰ শ্ৰেষ্ঠ সংগীতৰ বাবে 4থ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছিল। এ আৰ ৰহমান আৰু পৰিচালক মণিৰত্নমৰ মাজত এক উৎকৃষ্ট বন্ধন আছে আৰু তেওঁলোকে কেইবা দশক ধৰি ইজনে সিজনৰ সৈতে কাম কৰি আহিছে। ৰহমানে মণিৰত্নমৰ অনুভূতি বুজি পায় আৰু সংগীতৰ জৰিয়তে ছবিখন ডাঙৰ পৰ্দালৈ অনাত সৰ্বশ্ৰেষ্ঠ প্ৰদান কৰে। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।